যেহেতু বিসিডিসির একজন অধ্যক্ষ, ইতিমধ্যে সাসপেনশন হল, তার বিষয়ে আপনি কি করবেন? আসলতে যোৱাকালি দিনটো মই বেলেগ এটা কামত, বেলেগ এটা কাৰ্যসূচীত ব্যস্ত হৈ আছিলোঁ। মই আবলি লুকিহে খবৰবিলাক পালোঁ যে তেনেকুৱা ভাইৰেল হোৱা কিবা কোনোবা কি কয় বি চি ডি চি চেয়াৰমেনক কি কয় নিলম্বিত কৰা তেনেকুৱা চাৰ্কুলাৰবিলাক আচলতে এনে আবেলি সময়তে ছ'চিয়েল মিডিয়া বা হোৱাটছআপ ফেচবুক এইবিলাক বিশেষ কৰি চোৱা হয়, দিনবিলাকত বেছি কামৰ কাৰণে ব্যস্ত থকা। তো যে নহওক, যি মানে ষ্টেটমেণ্ট যিগৰাকীক নেকি এক্সপালশ্যন কৰা হ'ল বা যিগৰাকীক নেকি বি চি ডি চি চেয়াৰমেনৰ পৰা বিলম্বিত কৰা হ'ল, এই ব্যক্তিজনৰ যি মানে ষ্টেটমেণ্টটো চালোঁ আৰু ষ্টেটমেণ্টৰ মতে যে যি ফটো নেকি ভাইৰেল হৈছে আচলতে 4-5 বছৰৰ আগৰ ফটো বুলি তেওঁ নিজে কৈ লৈছে। যে এটা সময়ত তেওঁলোকে কিবা এটা মানে পাৰ্টি তেনেকুৱা কৰি আছিলে আৰু তেতিয়া ফূৰ্তি ধেমালিতে ফটো তুলিছে, আজি 4-5 বছৰৰ আগত ফটো বুলি তেওঁ নিজৰ মুখেৰে মানে উল্লেখ কৰিছে। তো গতিকে আমাৰ চৰকাৰটো হ'ল আপোনাৰ মানে 2021, এতিয়া 3 বছৰ বা 4 বছৰত আমি ভৰি দিছোঁ। তো এইটো কাৰণে যি মানে ফটো ভাইৰেল হ'ল, যি টকা পইচাৰ এই ধৰণৰ, এইটোতো মানে বিফৰ ইউ পি পি এল অৰ বিফৰ মানে বি টি আৰ গভৰ্ণমেণ্টৰ আগত এটা ফটো। তো আজি এইটোকে মানে বিপক্ষ বা অপজিচন দল তেওঁলোকে এই আগত হোৱা যিটো নেকি 4-5 বছৰৰ আগত হোৱা ফটোটোকে মানে ভাইৰেল কৰিব তেওঁলোকে এটা ৰাজনীতি মাইলেজ ৰাজনীতি লাভালাভ মানে কৰি থকাটো যেন আমি মানে দেখা পাইছোঁ, আৰু তাৰ বাদে আৰু একো নাই। নহয় তেনেকুৱা প্ৰমাণ পাইছে বা প্ৰমাণ পোৱা নাই এইটোৰ লগত মানে কথা নহয়। আচলতে আজিৰ তাৰিখত পি এম এ ৱাই আৰু যিটো নেকি মানে এম জে নৰেগা স্কীম, এই ফ্লেগশ্বিপ স্কীমবিলাক কমপ্লিটলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, এইটো ফ্লেগশ্বিপ স্কীমবিলাক কমপ্লিটলি তাৰমানে আমাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট তেওঁলোকে চোৱা চিতাটো কৰে। আৰু বিশেষকৈ আমাৰ এই ওদালগুৰি বা কি কয় আমাৰ হৰিচিঙা সমষ্টি বা আমাৰ মানে ভৈৰাগুৰি বি চি ডি চি মাত্ৰ এনেকুৱা নহয় যে আপোনালোকে চাওক, পি এম এ ৱাইৰ ক্ষেত্ৰত আমি জানো যে মানে আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ পি এন আৰ ডি ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰ ডাঙৰে আহি বহুতবাৰ মিটিং কৰিলে ইয়াত আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা যিটো নেকি নামাকৰণত আছে, আৰু এইটো কাৰণে ষ্ট্ৰিক্টলি এটা এডাৰেঞ্চ আছে টু মানে এভৰি মানে প্ৰজেক্ট ডাইৰেক্টৰ্ছ এণ্ড টু দ্য ব্লক ডেভেলপমেণ্ট অফিচাৰসকলক মানে ষ্ট্ৰিক্টলি তেনেকুৱা এটা ইনষ্ট্ৰাকশ্যনবিলাক দিয়া হৈছে যে যিমান পাৰে পি এম এ ৱাই ঘৰৰ ক্ষেত্ৰত কোনো মানে দুৰ্নীতি হ'ব লাগে আৰু সঠিকমতে কাম কাজত মানে হ'ব লাগে। তো তেনেকুৱা ধৰণত আচলতে যদি অভিযোগ পাইছে বা অভিযোগ পোৱা নাই, এইটো ডিপাৰ্টমেণ্ট ৱাইজেহে জানিব, তেওঁলোকেহে জানিব যে কোনটো ক্ষেত্ৰত ক'ত কি, কাৰণ মনিটৰ কৰা নডেল অফিচাৰ্ছ, চোৱা চিতা কৰা ব্লক ডেভেলপমেণ্ট অফিচাৰ্ছ আছে, জি আৰ এছ আছে, জি পি চি আছে, এ ই আছে, পি ডি আছে, তেওঁলোকে চোৱা চিতা কৰিব। কিন্তু আমাৰ ক্ষেত্ৰত যিহেতু নেকি তেনেকুৱা মানে কি কয় ভাইৰেল হোৱাৰ ফটোৰ ওপৰত আৰু নেশ্যন ৱাইড যিটো নেকি এইটো মানে ভাইৰেল হৈ গ'ল, আৰু এইটো খুব মানে অপজিচন পাৰ্টি আৰু অপজিচন পাৰ্টিয়ে মানে বেছিকৈ ইয়াৰ ওপৰত এটা ৰং সানিব বিচাৰিছে, পলিটিকেল মাইলেজ ল'ব বিচাৰিছে, যে এইটো ভাইৰেল হোৱা কাৰণে আচলতে আৰু আমাৰ যিটো নেকি চৰকাৰে যে কোনো এই ধৰণৰ কোনো দুৰ্নীতিৰ ক্ষেত্ৰত মানে জিৰ' টলৰেঞ্চ যিটো নেকি আমি কওঁ যে বা মানে তেনেকুৱা মানে হাৰি যোৱাৰ এটা তেনেকুৱা সুবিধাটো নিদি তেওঁ সঠিকভাৱে মানে কি কয় ডিচিশ্যনটো লৈছে, আৰু এইটো কাৰণে বি টি আৰ গভৰ্ণমেণ্ট আৰু প্ৰমোদ বড়ো ডাঙৰীয়াকো ধন্যবাদ দিছোঁ যে তেনেকুৱা মানে কৰাপশ্যন কেছবিলাক বিশেষ কৰি মানে দৰিদ্ৰ লোকসকলৰ ঘৰ বাৰী বা তেনেকুৱা যদি চৰকাৰ ফালৰ পৰা আঁচনি আহে যাতে সঠিকমতে কাম কাজবিলাক হয়।